कांग्रेस पार्टी के गोगाई जी और अजमल के बीच में आमने सामने चुनाव लड़ते हैं, मगर जब रात होती है, दोनों के बीच में इलू इलू चालू हो जाता है। नमस्कार, मैं नीलप। বদরুদ্দিন আজমলৰ লগত আছে তৰুণ গগৈৰ মিত্ৰতা। গৌৰৱ গগৈ হৈছে বদরুদ্দিন আজমলৰ ভতিজা। নিৰ্বাচনৰ বতৰত নানান গুজব, নতুন নতুন ইছু। বিজেপিয়ে দাবী কৰিছে যে কংগ্ৰেছ আজমলৰ বুকুচাত উঠিছে। এইবোৰ খবৰৰ মাজতে আমি লৈ আহিছোঁ এক চাঞ্চল্যকৰ খবৰ। খবৰটো হ'ল বিজেপি চৰকাৰৰ এখন বহুচৰ্চিত আঁচনি অসমত ৰূপায়ণৰ দায়িত্বত আছে বদরুদ্দিন আজমল। ৰূপায়ণৰ নামত বিজেপি চৰকাৰৰ পৰা লাভ কৰিছে কোটি কোটি টকাৰ আবণ্টন। আপুনি চাগে আচৰিত হৈছে। হয়, আচৰিত হ'বলগীয়া তথ্যই পোহৰলৈ আহিছে দ্য ক্ৰছ কাৰেণ্টৰ এক RTI তথ্যৰ জৰিয়তে। কি এই আঁচনি চাওঁ হওক আজিৰ দ্য ক্ৰছ কাৰেণ্ট ফাইনেল ফেক্ট চেকত। স্কিল ইণ্ডিয়া বিজেপিৰ এক জনপ্ৰিয় শ্লোগান, এটা মিছন। স্কিল ইণ্ডিয়া কাৰ্যকৰী কৰিবৰ বাবেই মোদী চৰকাৰে ঘোষণা কৰিছিল এখন আঁচনি, যাৰ নাম দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল বিকাশ যোজনা। 2015 চনত ঘোষণা কৰা এই আঁচনিখন অসমত ৰূপায়ণৰ বাবে বহিৰাজ্যৰ কেইবাটাও প্ৰতিষ্ঠানৰ লগতে দায়িত্ব দিয়া হৈছিল বদরুদ্দিন আজমলক। চাঞ্চল্যকৰ কথাটো হ'ল ইয়াৰ বাবে বদরুদ্দিন আজমলৰ অনুষ্ঠানক চৰকাৰে আবণ্টন দিছিল কোটি কোটি টকা। স্কিল ইণ্ডিয়াৰ নামত দিয়া হৈছিল এই আবণ্টন। RTIৰ তথ্য চাই আমিও আচৰিত হৈছিলোঁ। কিন্তু অসম চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰালয়ৰ অধীনস্থ আসাম ষ্টেট লাইভলিহুড মিছনৰ পৰা লাভ কৰা তথ্যই প্ৰমাণ কৰিলে যে আচৰিত হ'বলগীয়া একো নাই। চাওক, গেৰুৱা দলটোৰ অন্যতম মাৰ্গদৰ্শক দীনদয়াল উপাধ্যায়ৰ নামত ঘোষণা কৰা হৈছিল গ্ৰামীণ কৌশল বিকাশ যোজনা। অসমত পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ অধীনস্থ আসাম ষ্টেট ৰুৰেল লাইভলিহুড মিছনৰ জৰিয়তে এই আঁচনিখন ৰূপায়ণ কৰা হয়। ইয়াৰ বাবে ASRLMএ আহ্বান কৰে নিবিদা। নিবিদা প্ৰক্ৰিয়াৰ জৰিয়তে দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনাৰ অসমত ৰূপায়ণৰ দায়িত্ব লাভ কৰে মুঠ 50টা প্ৰতিষ্ঠানে। আঁচনি ৰূপায়ণৰ দায়িত্ব লাভ কৰা প্ৰতিষ্ঠানসমূহৰ ভিতৰত অসমৰ মুষ্টিমেয় কেইটামান প্ৰতিষ্ঠানহে আছিল। আৰু অসমৰ প্ৰতিষ্ঠানকেইটাৰ ভিতৰত প্ৰধান প্ৰতিষ্ঠান আছিল আজমল গ্ৰুপৰ অধীনস্থ আজমল ফাউণ্ডেশ্যন আৰু বদরুদ্দিন আজমল নেতৃত্বাধীন বেচৰকাৰী প্ৰতিষ্ঠান মাৰ্কাজুল মা আৰিফ। দুয়োটা প্ৰতিষ্ঠানে দীনদয়াল উপাধ্যায় গ্ৰামীণ কৌশল যোজনা ৰূপায়ণৰ নামত লাভ কৰে মুঠ 5,20,00,000 টকা। বদরুদ্দিন আজমল নেতৃত্বাধীন অনুষ্ঠান দুটাই লাভ কৰিছে এই টকা। অসমত 12খন জিলাৰ 585জন নিবনুৱাক ট্ৰেইনিং দিয়া মাৰ্কাজুল মা আৰিফ নামৰ বদরুদ্দিন আজমলৰ NGOএ পালে 3,78,23,074 টকা। 9খন জিলাৰ 330জনক প্ৰশিক্ষণ দিয়াৰ নামত আজমল ফাউণ্ডেশ্যনে পালে 1,28,01,061 টকা। অৰ্থাৎ 5,02,00,000 টকাৰে বদরুদ্দিন আজমলৰ প্ৰতিষ্ঠান দুটাই কেৱল 915জন নিবনুৱাকহে কৌশল বিকাশৰ প্ৰশিক্ষণ দিলে। চৰকাৰক দাখিল কৰা প্ৰশিক্ষাৰ্থীৰ তালিকাৰ অধিকাংশই ভুৱা বুলি ক্ৰছ কাৰেণ্টৰ ফেক্ট চেকত ধৰা পৰিছে। আজমলৰ প্ৰতিষ্ঠানে এক ভয়ংকৰ কেলেংকাৰী সংঘটিত কৰিছে আঁচনিখনৰ ৰূপায়ণত। দ্য ক্ৰছ কাৰেণ্টৰ RTI তথ্যত উন্মোচিত হৈছে মোদী চৰকাৰৰ পৃষ্ঠপোষকতাত সংগঠিত আজমলৰ এই ভয়ংকৰ কেলেংকাৰী। স্কিল ইণ্ডিয়া মিছন সন্দৰ্ভত ক্ৰছ কাৰেণ্টে চলোৱা অনুসন্ধানত উন্মোচিত হৈ পৰিল বিজেপিৰে থকা আজমল চাহাবৰ ঘনিষ্ঠ সম্পৰ্ক। কেঁচু খান্দোতেই সাপ ওলোৱাৰ দৰে দ্য ক্ৰছ কাৰেণ্টৰ অনুসন্ধানত ওলাই পৰিছে বদরুদ্দিন আজমল আৰু বিজেপি চৰকাৰৰ মাজত থকা সুসম্পৰ্কৰ কথা। এতিয়া আপোনালোকেই বিচাৰ কৰক, AYDF প্ৰধান বদরুদ্দিন আজমল আচলতে কাৰ? আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট ফাইনেল ফেক্ট চেক। যদি ফেচবুকত চাই আছে লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব কৰক।